নমস্কাৰ বন্ধুসকল, মই আজি আপোনালোকক চমুকৈ অৱগত কৰিবলৈ গৈ আছোঁ ধনেশ পক্ষীৰ সম্পৰ্কে। ধনেশ পক্ষীক ইংলিছত হৰ্ণবিল বুলি কোৱা হয়। অৱশ্যে হৰ্ণবিলৰ কেইবাটাও প্ৰজাতি দেখিবলৈ পোৱা যায়, বহু প্ৰজাতি আছে। তাৰে ভিতৰত মই কেইটামান প্ৰজাতি আপোনালোকক দেখুৱাই দিছোঁ ছবি। এই আটাইবিলাক হৰ্ণবিল হয় যদিও অসমত আমি বিশেষকৈ এটা প্ৰজাতিহে হৰ্ণবিল দেখিবলৈ পাওঁ, সেয়া হ'ল ধনেশ পক্ষী, অৰ্থাৎ অৰিয়েণ্টেল পাইট হৰ্ণবিল। কীট পতংগ আৰু ফল মূল খাই ভাল পোৱা এই ধনেশ পক্ষীয়ে সাধাৰণতে হাবি জংঘলত থাকি ভাল পায় যদিও আজিকালি প্ৰায়ে মানুহৰ সংস্পৰ্শত দেখা যায়। অৰ্থাৎ মানুহৰ ঘৰৰ ওচৰৰ বাৰীত বা পদূলিমুখত বা চোতালত বা মানুহৰ ঘৰৰ ছাদত প্ৰায়ে আহি পৰা দেখা যায়। ঠিক তেনেকেই এহাল ধনেশ পক্ষী আমাৰ ঘৰলৈও প্ৰায়েই আহে, আৰু সেই ধনেশ পক্ষীহালকে মই আপোনালোকক কেমেৰা কৰি দেখুৱাইছোঁ। খুব মৰম লগা আৰু ডাঙৰ ঠোঁটৰ এই ধনেশ পক্ষী মতা আৰু মাইকীৰ মাজত অত্যন্ত মিল দেখা যায়। এই হৰ্ণবিলৰ প্ৰজননৰ সময় মাৰ্চ মাহৰ পৰা জুন মাহৰ ভিতৰত হয়। কণী পৰাৰ পৰা আৰম্ভ কৰি মাইকী চৰাইটোৱে গছৰ খুৰুঙত অৰ্থাৎ বাঁহটোত নিজকে সম্পূৰ্ণৰূপে আবদ্ধ কৰি লয়। মাত্ৰ অকণমান এটা ৰাস্তা ৰখা হয়, যিটো ৰাস্তাইদি পোৱালি ডাঙৰ নোহোৱা পৰ্যন্ত সম্পূৰ্ণ 4 মাহ মতা চৰাইটোৱে আহাৰ যোগান ধৰে। ভাৰতবৰ্ষৰ এই বিভিন্ন প্ৰজাতিৰ হৰ্ণবিল প্ৰজাতি অনুসৰি আকাৰ আৰু ছাইজ বেলেগ বেলেগ হয়। ভাৰতবৰ্ষৰ এই হৰ্ণবিল সাধাৰণতে হিমালয়ৰ দক্ষিণ আৰু পশ্চিম অঞ্চলত দেখিবলৈ পোৱা যায়। অৱশ্যে আজিকালি অসমৰ বিভিন্ন প্ৰান্তত অৰ্থাৎ ঘন জংঘল থকা ঠাইসমূহত এই চৰাইবিধ দেখিবলৈ পোৱা যায়। 2000 ফুট ওপৰলৈ উৰিব পৰা এই হৰ্ণবিলৰ আয়ুস 20 বছৰ। বন্ধুসকল, এয়াই আছিল হৰ্ণবিল অৰ্থাৎ ধনেশ পক্ষীৰ চমু বিৱৰণ। শেষত ভিডিঅ'টি চাই কেনে পালে নিশ্চয় জনাব। সকলোলৈ ধন্যবাদ থাকিল।